আজি হাৰাঘাট শাখা লেখিকা সমাৰোহ সমিতিয়ে তেখেতসকলৰ বাৰ্ষিক অধিৱেশন অনুষ্ঠিত কৰিছে। আমি ইয়াত উপস্থিত থাকি হাৰাঘাটৰ সদস্যসকলে পৰিৱেশন কৰা গীত মাত সকলো অতি সুন্দৰ হৈছে, ভাল লাগিছে। আৰু যিসকলে বক্তৃতা প্ৰদান কৰিছে সেই বক্তৃতাও আমাৰ অতি সাৰুৱা সাৰুৱা অনুভৱ হৈছে। হয় হয়, অঁ মই কৈছোঁ যে গৃহিণীসকল গৃহৰ কাম কৰিয়েই ব্যস্ত থাকে। এতিয়া যুগ পৰিৱৰ্তন হৈছে, গৃহিণীসকলে উচ্চ শিক্ষা লাভ কৰি নিজৰ যিখিনি প্ৰতিভা সেই প্ৰতিভাখিনি বিকশিত কৰিবলৈ এইখন মঞ্চই হৈছে উৎকৃষ্ট মঞ্চ। সেয়েহে মই ক'ম যে লেখিকা সমাৰোহ সমিতিৰ লগত প্ৰতিগৰাকী গৃহিণী ব্যস্ত হৈ নিজৰ সুপ্ত প্ৰতিভা জগাই তুলি নিজক প্ৰতিষ্ঠা কৰক এহাতে, আৰু আনহাতে মাউখে উঠিলে পৰুৱাৰ মৰণ নাই, ঠিক সেইধৰণে সকলোৱে এক গোটেৰে এই মহিলাসকলক আগবাঢ়ি লৈ যাওক। আপোনালোকে নিশ্চয় জানে যে এই অনুষ্ঠানটি অসমৰ ভিতৰতে এতিয়া ব্যস্ত হৈ থকা নাই, অসমৰ বাহিৰত কলিকতা, মুম্বাই, আকৌ গুৰগাঁও, কলিকতা, হাৰিয়ানাৰ তাত শাখা অনুষ্ঠিত হৈছে, প্ৰতিষ্ঠা হৈছে। সেই শাখাসমূহে মহিলাসকলক এক গোটেৰে বান্ধি ৰাখি সাহিত্য সংস্কৃতিৰ পথাৰখনলৈ নিজৰ সৃষ্টিৰে অৰিহণা আগবঢ়াইছে আৰু নিজকো প্ৰতিষ্ঠা কৰিছে। আমাৰ হাওৰাঘাটৰ লেখিকা সমিতিৰ সদস্যসকলে বায়েৰহণীয়া সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিছে। ইয়াত আজি উপস্থিত আছে সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ উপসভানেত্ৰী আৰু কাৰ্বি আংলং জিলাৰ লেখিকা সমাৰোহ সমিতিৰ সভানেত্ৰী সাবিত্ৰী গগৈ বাইদেউ, আৰু লগতে উপস্থিত আছে বকলীয়া লেখিকা সমাৰোহ সমিতিৰ সম্পাদিকা আৰু সভানেত্ৰী। আমাৰ আজি এই অনুষ্ঠানটো অতি কম সময়ৰ ভিতৰতে আমি অনুষ্ঠিত কৰিবলৈ সক্ষম হৈছোঁ, যে আজি 2017 পৰা এই অনুষ্ঠানটি আমাৰ নিষ্ক্ৰিয় হৈ আছিলে। যোৱা বৃহস্পতিবাৰে আমি এখন সাধাৰণ সভা পাতি আৰু আজি 18 তাৰিখে এই অনুষ্ঠানটি আজি আমি অনুষ্ঠিত কৰিছোঁ। আৰু ই এটা আমাৰ হাওৰাঘাটৰ কাৰণে হয়তো এটা সাহিত্যৰ ক্ষেত্ৰত এক মাইলৰ খুঁটি হ'ব বুলি আমি ভাবিছোঁ, যিহেতু ইয়াৰ লগত সাংস্কৃতিকৰো জড়িত হৈ আছে। সংস্কৃতিৰ দিশতো এই মহিলা সমিতি, এই লেখিকা সমিতিয়ে আগবঢ়াই নিব।